ঋতুৰাজ টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ বোকাখাতত দুটাকৈ হস্তীৰ মৃত্যুৰ পাছতে এতিয়া শোকৰ ছাঁ পৰা পৰিলক্ষিত হৈছে। খাদ্যত বিষক্ৰিয়া হৈ দুটাকৈ হাতীৰ মৃত্যুৱে ব্যথিত কৰি তুলিছে সমগ্ৰ বোকাখাতবাসীক। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। দুটাকৈ হাতীৰ মৃত্যুত এতিয়া এক প্ৰকাৰ শোকৰ ছাঁ পৰিছে বোকাখাতত। সোণফাংচ ছাঁ বাগিচাত দুটাকৈ হাতীৰ মৃত্যু, খাদ্যত বিষক্ৰিয়া হৈ হাতী দুটাৰ মৃত্যু হৈছে বুলি ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে। বোকাখাত কাৰ্বি আংলং সীমান্তৰ সোণফাংচ ছাঁ বাগিচাত দুটাকৈ হাতীৰ মৃত্যু এতিয়া ব্যথিত কৰি তুলিছে। এটা পোৱালী হাতী আৰু আনটো প্ৰাপ্তবয়স্ক হাতীৰ মৃত্যুত এতিয়া প্ৰকৃতি প্ৰেমীৰ মাজত এক প্ৰকাৰ শোকৰ বন্যা বৈছে। ৰাইজৰ মতে বিষক্ৰিয়া ঘটি মৃত্যু হৈছে হাতী দুটাৰ। বন বিভাগৰ অকৰ্মণ্যতাৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হৈছে বুলি ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে। আনহাতে বাগিচাৰ সীমাত সংযোগ কৰা পাৱাৰ ফেন্সিঙত লাগি মৃত্যু হোৱা বুলিও একাংশই অভিযোগ উত্থাপন কৰিব বিচাৰিছে। দলামৰা বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ৰ সমীপতে এই ঘটনা সংঘটিত হৈছে, কিন্তু বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগো উত্থাপন হৈছে, যাৰ ফলশ্ৰুতিতে এতিয়া হাতীৰ মৃত্যুৰ খবৰে ব্যথিত কৰি তুলিছে প্ৰকৃতি প্ৰেমীক। একাংশ ৰাইজৰ মতে বিষক্ৰিয়া ঘটি মৃত্যু হৈছে হাতী দুটাৰ, আৰু আনহাতে বাগিচাৰ সীমাত সংযোগ কৰা পাৱাৰ ফেন্সিঙত লাগি মৃত্যু হোৱা বুলিও ইতিমধ্যেই সন্দেহ প্ৰকাশ কৰিছে একাংশ ৰাইজে। আৰু তেনে পৰিপ্ৰেক্ষিতত মৰণোত্তৰ পৰীক্ষাৰ পাছতহে সকলো তথ্য পোহৰলৈ আহিব। আৰম্ভ কৰিছোঁহে, এতিয়ালৈকে কনক্লুজনত আহিব পৰা নাই। এনেই প্ৰাথমিক তদন্তত দেখা গৈছে যে এইটো দুটাৰ মানে পচিবিলিটি আছে, এটা হ'ল বিদ্যুৎপৃষ্ট হ'ব পাৰে আৰু এটা হ'ল আপোনাৰ পয়জনিং হ'ব পাৰে। দুইটাই আমি এতিয়া এক্সামিনেশ্যন কৰাৰ পাছতহে সঠিককৈ ক'ব পৰা যাব। তো বিদ্যুৎপৃষ্ট লাইন আমি এইটোৱে সন্দেহ কৰিছোঁ যে এটা তাতে পাৱাৰ ফেন্সিঙৰ লাইন এটা ওচৰতে আছে য'ত মৰিছে, চ' সেইটো এটা সম্ভাৱনা আছে। আৰু এটা হ'ল পয়জনিং আছে, মানে দুইটাই পাৱাৰ ফেন্সিং কোনে দিয়া এইটো পাৱাৰ ফেন্সিং? ইয়াতে এতিয়া জানিব পৰা মতে কেইজনমান স্থানীয় মানুহে এইটো বহু দিনৰ পৰা আছে, কিন্তু তেওঁলোকে কোৱা মতে এইটো ফাংচনেল হৈ থকা নাই, ইনএক্টিভ হৈ আছে। তো চাব লাগিব এতিয়া পচিবিলিটি কি কি ওলায়। ছাৰ, এনেই পাৱাৰ ফেন্সিং ইয়াত দিব পাৰেনে নোৱাৰে? পাৱাৰ ফেন্সিং দিয়া তেনেকৈ ধৰি লওক মানুহে এতিয়া ধৰি লওক আপুনি কৰিডৰ বা হেৰি বুলি কথা নাই, মানুহে নিজৰ প্ৰপাৰ্টি ৰক্ষাৰ কাৰণে সকলোৱে এনেকুৱা ধৰণৰ কামবোৰ আজিকালি কৰি থাকে। আৰু বহুত ক্ষেত্ৰত আমাৰ ডিপাৰ্টমেণ্টৰ লগত বা আমাৰ তেনেকুৱা হেৰিত পাৰ্মিশ্যন বা তেনেকুৱা নোলোৱাকৈ মানুহে কৰি থাকে। এতিয়া সেইবোৰ গোটেইবোৰ চোৱাটো মানে সম্ভৱপৰ নহয়, নিজৰ নিজৰ প্ৰপাৰ্টিৰ কাৰণে মানুহে কৰি থাকে। আৰু হাতীটো এইটো গোটেই অঞ্চলটো হাতীৰে অঞ্চল বুলি ক'ব পাৰি, গোটেই কাৰ্বি আংলং গোলাঘাট বৰ্ডাৰ হাতী অহা যোৱা কৰি থাকে সকলো জেগাতে, আৰু বিশেষকৈ খেতিৰ সময়তটো মানে এইটো এটা ৰেগুলাৰ ফিচাৰ হৈ থাকে, গতিকে এনেকুৱা ধৰণৰ কামবোৰ হৈ থাকে।